খসৰা সন্দৰ্ভত ছাত্ৰ সন্থাৰ স্থিতি আমি যেতিয়া প্ৰকাশ কৰিলোঁ, স্থিতি প্ৰকাশ কৰাৰ পাছতে আচলতে বিভিন্ন ব্যক্তি, বিভিন্ন ৰাজনৈতিক দল, বিভিন্ন ব্যক্তিয়ে উদ্দেশ্যপ্ৰণোদিতভাৱে বিভিন্ন ধৰণৰ কথা বতৰা ছাত্ৰ সন্থাৰ হৈ প্ৰকাশ কৰি আহিছে বা মন্তব্য আগবঢ়াই ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰি আহিছে। আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো যে ছাত্ৰ সন্থাৰ যিটো স্থিতি, সেই স্থিতিটো আমি বিভিন্ন ব্যক্তি, ৰাইজ, বিভিন্ন ধৰণৰ সমষ্টিৰ মানুহৰ লগত কথা বতৰা পাতি ছাত্ৰ সন্থাৰ মজিয়াত আলোচনা বিলোচনা কৰি আমি আমাৰ স্থিতি আমি প্ৰকাশ কৰিছো। আৰু আমি আমাৰ স্থিতিটো প্ৰকাশ কৰোঁতে কাৰোবাৰ যে উদ্দেশ্য বা কাৰোবাৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি হ'ব লাগিব তেনেকুৱা কোনো কথা নাই। আমি ছাত্ৰ সন্থাই নিজৰ স্থিতি প্ৰকাশ কৰোঁতে কেতিয়াবা কাৰোবাৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি হৈছে, কেতিয়াবা কাৰোবাৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি হোৱা নাই। যিসকলৰ সিদ্ধি হোৱা নাই সেইসকলে আমাক গালি পাৰি থাকে, আৰু যিসকলৰ সিদ্ধি হয় সেইসকলে আমাক কেতিয়াবা ভাল পায়, আকৌ যেতিয়া সেইসকলৰ সিদ্ধি নহয় সেইসকলেও আমাক গালি পৰা আৰম্ভ কৰে। গতিকে আমাৰ উদ্দেশ্য, আমাৰ লক্ষ্য, আমাৰ আদৰ্শ, আমি এইবিলাক কথা বতৰাত থাকি ৰাইজৰ হৈ, খিলঞ্জীয়া ৰাইজৰ হৈ, অসমীয়াৰ হৈ আমি সদায় স্থিতি প্ৰকাশ কৰি আহিছো। এই সময়ত যে বিভ্ৰান্তিকৰ কথা প্ৰচাৰ কৰি আছে, আমি খচৰাখন সমৰ্থন জনাইছো, আদৰণি জনাইছো বুলি, এইটোতো এটা বিভ্ৰান্তি। আমি কেতিয়াও খচৰাখন আদৰণি জনোৱা বা খচৰাখন আমি মানি লৈছো বুলি কোৱা নাই। আমি কৈছো যে খচৰাখনত থকা কেতবোৰ দিশ ইতিবাচক আৰু কেতবোৰ সংশোধনীৰ প্ৰয়োজন আছে। আমি সম্পূৰ্ণকৈ স্পষ্টকৈ এইকেইটা বাক্যকে আমি উল্লেখ কৰিছো। ইতিবাচক কথাবোৰ হৈছে অনুসূচিত জাতি, অনুসূচিত জনজাতিৰ বাবে আসন সংৰক্ষণ, সেইবিলাক ইতিবাচক কথা। ধেমাজি, লখিমপুৰ, তিনিচুকীয়াত আসন সংৰক্ষণ হৈছে, আসন বৃদ্ধি হৈছে, সেইবিলাক ইতিবাচক কথা। কাৰ্বি পাহাৰত আসন বৃদ্ধি হৈছে, সেইবিলাক ইতিবাচক কথা বুলি কৈছো। আৰু সংশোধনীৰ প্ৰয়োজন আছে, যেনেকৈ ডিব্ৰুগড়ত লাহোৱাল সমষ্টি কৰ্তন কৰা হৈছে তাক ঘূৰাই দিব লাগিব বুলি কৈছো, আমগুৰিত সমষ্টি কৰ্তন হৈছে আমগুৰি সমষ্টি ঘূৰাই দিব লাগিব বুলি কৈছো, চাবুৱা সমষ্টিৰ সীমা নিৰ্ধাৰণ কৰোঁতে মটক জনগোষ্ঠীৰ স্বাৰ্থ ৰক্ষা হোৱা নাই, আহোম জনগোষ্ঠীৰ স্বাৰ্থ ৰক্ষা হোৱা নাই, বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক স্বাৰ্থ, ৰাজনৈতিক স্বাৰ্থ ৰক্ষা কৰা হোৱা নাই বা ৰাজনৈতিক স্বাৰ্থ বিঘ্নিত হৈছে, কি কথা বতৰাবিলাক আমি উল্লেখ কৰিছো। চাবুৱাৰ কথা কৈছো, দুলীয়াজানৰ কথা কৈছো, টিংখাঙৰ কথা কৈছো, শিৱসাগৰৰ কথা কৈছো, যোৰহাটৰ কথা কৈছো, চতিয়া, বিহু, বঙাইগাঁও, হোজাই, কোনটো সমষ্টিৰ কথা কোৱা নাই। আমি প্ৰত্যেকটো সমষ্টিৰ, প্ৰত্যেকটো জাতি জনগোষ্ঠী তথ্য সহকাৰে আমি গোটেই কথা বতৰাবিলাক উল্লেখ কৰিছো আৰু নিৰ্বাচনী আয়োগকো সেই কথা বতৰাবিলাক কৈছো। তাৰপিছতো আচলতে এছামে উদ্দেশ্যপ্ৰণোদিতভাৱে নিজৰ আদৰ্শৰ লগত আমাৰ কথা বতৰাবিলাক নিমিলাৰ কাৰণে এনেকুৱা ধৰণৰ কথা বতৰাবিলাকে ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিছে। গতিকে সেইসকলক বিভ্ৰান্তি সৃষ্টি নকৰিবৰ কাৰণে আমি আহ্বান জনাইছো। আমি খিলঞ্জীয়াৰ পক্ষত আছো, অসমীয়াৰ পক্ষত আছো, আৰু আমি আমাৰ যিটো স্থিতি, আমি যিটো প্ৰকাশ কৰিব লাগে বুলি ভাবোঁ, সেই কথাটো আমি সৎসাহসেৰে প্ৰকাশ কৰিছো। হাজাৰ সমালোচনা কৰিলেও ছাত্ৰ সন্থাই সেই স্থিতিৰ পৰা কেতিয়াও আঁতৰি নাহে, এইটো স্পষ্ট কথা। শেহতীয়াকৈ হীৰেণ গোহাঁই ছাৰকো এই কথাখিনি সমালোচনা কৰা আমি দেখিবলৈ পাইছো। হীৰেণ গোহাঁই ছাৰৰ সন্দৰ্ভত মন্তব্য দিব পৰাকৈ আমাৰ ধৃষ্টতা নাই। ছাৰ এগৰাকী পাণ্ডিত্য ব্যক্তি, তেখেতৰ পাণ্ডিত্যৰ ওপৰত আমি আচলতে তেখেতক প্ৰত্যুত্তৰ দিব পৰাকৈ আমি যোগ্য নহয়, এই কথাটো আমি সকলোৱে জানো। গতিকে এটা কথা কিন্তু স্পষ্ট, হীৰেণ গোহাঁই ছাৰে এক নিৰ্দিষ্ট আদৰ্শ, এটা নিৰ্দিষ্ট লক্ষ্য, এটা নিৰ্দিষ্ট তেখেতৰ পন্থাৰে সকলোখিনি কথা বতৰা আগবাঢ়ি যায়, সেই কথাটো অসমৰ সকলোৱে জানে। গতিকে হয়তো তেখেতে তেখেতৰ সেই আদৰ্শ, তেখেতৰ সেই পন্থাটো সন্মান জনাই তেখেতে আমাৰ যি স্থিতি, সেই স্থিতিক তেখেতে সমালোচনা কৰিছে। কিন্তু আমি এটা কথা এতিয়াও কওঁ যে তেখেতক প্ৰত্যুত্তৰ দিব পৰাকৈ আমাৰ ধৃষ্টতা নাই, আমি সেই ধৃষ্টতা প্ৰদৰ্শন নকৰোঁ। কিন্তু ছাৰৰ যি আদৰ্শ, ছাৰৰ যি চিন্তা, ছাৰৰ যি পন্থা, ছাত্ৰ সন্থাৰ আদৰ্শ, ছাত্ৰ সন্থাৰ চিন্তা আৰু ছাত্ৰ সন্থাৰ পন্থা নিশ্চিতভাৱে কেতিয়াও মিল নহ'ব, সেই কথাটো আমি সকলোৱে জানো, সেইটো মিলাৰ প্ৰশ্ন নাহে। কিন্তু ছাৰক আমি সন্মান কৰোঁ এগৰাকী পাণ্ডিত্য ব্যক্তি হিচাপে, আৰু আহি থাকিবলগীয়া দিনতো আমি সন্মান কৰিম।